গাঁওখন ঘূৰিলোঁ। ইমূৰৰ পৰা সিমূৰলৈ ঢোল, পেঁপা, গগনা, বাঁহীৰ মাতে ৰজন জনাই থকা গাঁওখন আজি একেবাৰে নিমাওমাও। ঐ বহাগ ভাল পোৱা ছোৱালীজনী, বহাগ আজিচোন নাই। বহাগ তুমি মুঠি মুঠি ৰং ছটিয়াই গছৰ ডালে পাতে নৰূপেৰে আমোল মোল চৌদিশ। হৃদয় ভঙা কুলি কেতেকীৰ মাতে আকাশত উৰি ফুৰা দেখিছো আপোন মনে। নাইচোন ঢোলৰ মাত, টিহিটি টিহিটি পেঁপাৰ সুৰ। বহাগ আহিব জানো? তুমি আহাচোন বহাগ, তুমি নামি আহিলে মুগাৰ সাজযোৰ পিন্ধি খোপাতে কপৌ ফুল গুজি হেপাক নাচিম গৈ বাকৰিতে। চোৱাচোন চিপ চিপ বৰষুণ জাক আহিও ঘূৰি গ'ল অজান দিশলৈ। তোমাক বৰ ভাল পাওঁ জানা বহাগ। আজিচোন গাঁওখন একেবাৰে উৰুঙা। নামঘৰৰ বাকৰিত সেই মৌ বৰষা চিঞৰ বাখৰ, হাই কাজিয়া, আক্ষেপ, অভিমান, হাঁহি সকলো যে নিস্তব্ধ। কিয়? ঢোলৰ মাতে পেঁপাৰ সুৰে মতলীয়া কৰাবলৈ ডেকা নাই বুলি ভাবিছা নেকি? আছে, জানো আছে, কিন্তু সময় বৰ নিষ্ঠুৰ। বিশ্বব্যাপী কৰোণা, এক তুমুল ৰণৰ আখৰাত তোমালৈ তামোল পাণযোৰ বান্ধিবলৈ সময়েই পোৱা নাইও। হোমজয়ী প্ৰতিশ্ৰুতি আছে আমাৰ, সেয়েহে আখৰাত আছো ঘৰতে বহি, চেনিটাইজাৰ ঘঁহি, সামাজিক দূৰত্ব বজাই ৰাখি। বান্ধিছো কঁকালত মুঠি মুঠি কৰি হেঁপাহৰ চাদৰখনি। যুদ্ধৰ শেষত উবুৰি খাই পৰিম তোমাৰ বুকুত, জাতি ধৰ্মৰ ভেদাভেদ নিশেষ কৰি তোমাকেই ভাল পাওঁ বুলি। আহা বহাগ, আকৌ এবাৰ স্নান কৰোঁ জাতিৰ আয়ুষত, জনগণৰ সাহসত সাঁচিপাতৰ পাঠ পঢ়োঁ, সংগ্ৰামী ৰণপ্ৰেৰণাত বৰদৈ চিলাই দি যোৱা আন্ধাৰ বিনাশ কৰোঁ।